Hello everyone, I am Rupam Sharma from Borthakur IAS Academy. Welcome to Concept Clarity Session. These are the main important topics for today. Council on reducing items on 12% slab. Okay, it is important hoy GST Council kotha koise. Okay, India's astronaut in space training project at Tiger Reserve. Okay, tinta main important topic ami lobo goisu. To first jodi mi sabo jao GST Council report koise. ঠিক আছে GST Council will discuss reducing items in 12% slab. আচ্ছা মই ভালকৈ বুজি আছোঁ বস্তুবোৰ কি হয় ঠিক আছে জাষ্ট এতিয়া বুজি লোৱা যে GST কি হয় আমি সেইখিনি ফাৰ্ষ্ট বুজি ল'ম এণ্ড দিছ টপিক ইজ ইম্পৰ্টেণ্ট ফৰ ইকনমি ইণ্ডিয়ান ইকনমি GS পেপাৰ 3 ঠিক আছে এণ্ড দেন এইটো তোমাৰ GS পেপাৰ 2ৰ কাৰণেও ইম্পৰ্টেণ্ট হৈ যায় GST বুলি ক'লে আমি কোঅপাৰেটিভ ফেডাৰেলিজমৰ কথা আমি ক'ব পাৰোঁ তো হোৱাট ইজ GST গুডছ এণ্ড ছাৰ্ভিচ টেক্স আচ্ছা আমি যদি টেক্স বুলি যদি কওঁ আমি ইণ্ডিয়াত টু টাইপৰ টেক্স আছে এটা হ'ল ডাইৰেক্ট টেক্স এটা হ'ল ইনডাইৰেক্ট টেক্স ডাইৰেক্ট টেক্স যিটো আমি ডাইৰেক্টলি গভৰ্ণমেণ্টক পে' কৰোঁ একদম চিম্প্লিফাই কৰি মই বুজাই আছোঁ যিটো গভৰ্ণমেণ্টক আমি ডাইৰেক্টলি পে' কৰোঁ আমি ইনকাম কৰিছোঁ ইনকামৰ এটা পৰ্চন আমি কি কৰিব লাগিব গভৰ্ণমেণ্টক পে' কৰিব লাগিব আমি প্ৰপাৰ্টি কিনিছোঁ সেই প্ৰপাৰ্টিৰ ওপৰত কি লাগিব টেক্স লাগিব প্ৰপাৰ্টি টেক্স আমি সেইটো ডাইৰেক্টলি গভৰ্ণমেণ্টক পে' কৰিব লাগিব ঠিক আছে ডিৰেক্টলি যদি আমি গভৰ্ণমেণ্টক পে' কৰোঁ তাক ক'ব ডিৰেক্ট টেক্স বাট কিছুমান এনেকুৱা টাইপৰ টেক্স আছে যিবোৰ ইনডাইৰেক্ট টেক্স বুলি কয় ইনডাইৰেক্ট টেক্স ছাপ'জ আমি এটা প্ৰডাক্ট কিনিব গ'লোঁ আমি এটা AC কিনিব গ'লোঁ গৰম দিন পৰিছে আমি AC কিনিব গ'লোঁ ঠিক আছে এতিয়া সেই ACটোৰ কিনোতে যিটো টেক্স দিব লাগে সেই টেক্সটো আমি কাক দিব লাগিব যিজন চেলাৰ আছে সেই চেলাৰক দিব লাগিব টেক্সটো আমি গভৰ্ণমেণ্টক নিদিওঁ ছাপ'জ ACটোৰ দাম তোমাৰ 50,000 বাট ACটোত 10,000 কি লাগিছে টেক্স লাগিছে টেক্স লাগি কিমান হ'ল 60,000 তো আমি চেলাৰজনক কিমান দিম 60,000 দিম আৰু সেই চেলাৰজনে অন বিহাফ অফ আছ গভৰ্ণমেণ্টক সেই টেক্সটো দিব বুজি পালা আমি ডাইৰেক্টলি গভৰ্ণমেণ্টক টেক্স পে' নকৰোঁ আমি প্ৰডিউচাৰক টেক্স পে' কৰোঁ বা আমি চেলাৰক টেক্স পে' কৰোঁ ফৰ এক্সাম্পল আমি যিকোনো এটা ছাৰ্ভিচ ল'ব গৈ আছোঁ ঠিক আছে টেক্স তোমাৰ গুডছ এণ্ড ছাৰ্ভিচ বোথ দুটাতে লাগিব ফৰ এক্সাম্পল এডুকেশ্যন তুমি যদি এখন এডুকেশ্যন ইনষ্টিটিউশ্যনত এডমিশ্যন লোৱা তাতে টেক্স দিব লাগিব ঠিক আছে সেইটো হ'ব ইনডাইৰেক্ট টেক্স বিকজ তুমি ডাইৰেক্টলি গভৰ্ণমেণ্টক দিয়া নাই সেই টেক্সটো কাক দিছা এডুকেশ্যন ইনষ্টিটিউশ্যনক দিছা আৰু সেই এডুকেশ্যন ইনষ্টিটিউশ্যনে কাক দিব গভৰ্ণমেণ্টক দিব টেক্সটো ছাপ'জ তুমি ৰেষ্টুৰেণ্টত খাব গৈছা য'ত তুমি টেক্স পে' কৰিছা সেই ৰেষ্টুৰেণ্টখনক ঠিক আছে সেইটো হ'ব তোমাৰ ইনডাইৰেক্ট টেক্স তুমি কাক টেক্স পে' দিছা টেক্স কৰি দিছা ৰেষ্টুৰেণ্টক দিছা বাট একজেক্টলি ৰেষ্টুৰেণ্টে সেইখিনি পইচা টেক্স মানি কাক দিব গভৰ্ণমেণ্টক দিব বাট তুমি ডাইৰেক্টলি তুমি গভৰ্ণমেণ্টকে দিছা বাট নট ডাইৰেক্টলি ইনডাইৰেক্টলি ঠিক আছে তো আগত কি আছিলে ইনডাইৰেক্ট টেক্সৰ ভালেকেইটা তোমাৰ বেলেগ প্ৰভিজন আছিলে লাইক তুমি যদি মুভি চাব যোৱা এণ্টাৰটেইনমেণ্ট টেক্স হয় যদি কিবা এটা বস্তু প্ৰডাক্ট যদি চেল কৰা চেলছ টেক্স আছিলে ঠিক আছে তো যদি আমি ইম্পৰ্ট এক্সপৰ্ট কৰোঁ তাত কাষ্টম ডিউটি হয় তো বেলেগ বিভিন্ন ধৰণৰ টেক্স আছিলে ইনডাইৰেক্ট টেক্স তো GSTত ইণ্ট্ৰডিউচ কৰি কি কৰিলে এটা কমন টেক্স ইণ্ট্ৰডিউচ কৰিলে গুডছ এণ্ড ছাৰ্ভিচ টেক্স অকল ইনডাইৰেক্ট টেক্স যেনেকৈ ডাইৰেক্ট টেক্স এটা হয় ইনডাইৰেক্ট টেক্সো এটাই থাকিব ঠিক আছে এতিয়া তুমি চেম প্ৰডাক্টতে বেলেগ তুমি কি কৰিব নালাগে টেক্স দিব নালাগে লাক্সাৰী টেক্স উঠাই দিলে চেলছ টেক্স উঠাই দিলে ভেট ঠিক আছে ভেলু এডেড টেক্স ষ্টেটবিলাকে লগায় তেনেকুৱা ধৰণৰ টেক্স উঠাই দিলে এতিয়া অকল কি থাকিব GST ঠিক আছে তুমি AC কিনিব যোৱা কাৰ কিনিব যোৱা মুভি চাব যোৱা তাত যিটো ইনডাইৰেক্ট টেক্স তুমি যিটো পে' কৰিবা সেইটো কি লিখা থাকিব GST তাত তোমাৰ চেলছ টেক্স কাষ্টম ডিউটি টেক্স লাক্সাৰী টেক্স এনেকৈ নাথাকে ক্লিয়াৰ তো GST is a single indirect tax system that replace multiple indirect tax হয়নে যিবোৰ মাল্টিপল ইনডাইৰেক্ট টেক্স আছিলে অলৰেডি মই ক'লোঁ যে এণ্টাৰটেইনমেণ্ট টেক্স চেল টেক্স কাষ্টম ডিউটি টেক্স সেই মাল্টিপল টেক্সবিলাক গুচাই পিনে এটা ছিংগল টেক্স আহিব সেইটো হ'ব GST that replace multiple indirect tax like VAT excise ছাৰ্ভিচ টেক্স মানে ছাৰ্ভিচ যদি আমি ল'ব যাওঁ এখন ৰেষ্টুৰেণ্টত গ'লে আগতে কি লাগিছিলে ছাৰ্ভিচ টেক্স এতিয়া ছাৰ্ভিচ টেক্স নালাগে এতিয়া কি হ'ব GST ৰেষ্টুৰেণ্টত যোৱা তুমি AC কিনিব যোৱা কাৰ কিনিব যোৱা এটাই ইনডাইৰেক্ট টেক্স সেইটো হ'ব তোমাৰ GST বা GSTত চব আইটেম লৈ বেলেগ স্লেব থাকে কিছুমান আইটেমত no GST কিছুমান আইটেমত 5% GST আকৌ 5%ত 2.5 চেণ্টাৰ আৰু ষ্টেটৰ মাজত ভাগ হ'ব 8% 4% চেণ্টাৰ আৰু ষ্টেটৰ মাজত ভাগ হ'ব 12% আছে 18% আছে ঠিক আছে তো এই যিটো 12% যিটো টেক্স স্লেব আছে চব আইটেমতে এটা টেক্স স্লেবত নহয় কিছুমান আইটেমত তোমাৰ কি হ'ব 18% টেক্স লাগিব কিছুমান আইটেমত 12% লাগিব কিছুমান তোমাৰ 5% লাগিব ঠিক আছে বস্তুবোৰ তেনেকুৱা তো যিবোৰ 12% স্লেবত যিবোৰ আইটেম আছে সেই আইটেমবোৰ লাহে লাহে ৰিডিউচ কৰিব বুলি কৈছে
প্লাছ 18% যিবোৰ আইটেম আছে সেই আইটেমবিলাক 12%লৈকে লৈ আহিব বুলি GST কাউন্সিলে কৈছে। এতিয়া GST কাউন্সিল কি হয় আমি চাম এতিয়া। GST কাউন্সিল এখন কনষ্টিটিউচনেল বডি হয়, ঠিক আছে। তো বছৰত তাহাঁতে মিট হৈ পিনে GSTৰ ওপৰত ডিছকাশ্যন কৰে, আমি কেনেকৈ GSTটো বেটাৰ ইমপ্লিমেণ্ট কৰিব পাৰোঁ, ঠিক আছে। তো জুলাইত মষ্ট প্ৰবাবলি সেই GST কাউন্সিলখন মিট হ'ব আৰু মেইন ইম্পৰ্টেণ্ট টপিক এইটোৱে হ'ল যে GSTত থকা যিবোৰ টেক্স স্লেব আছে, স্পেচিয়েলি 12% টেক্স স্লেবত থকা যিখিনি আইটেমছ আছে সেই আইটেমছখিনি কি কৰিব, ৰিডিউচ কৰিব, প্লাছ 18%ত থকা আইটেমখিনি 12%লৈকে ট্ৰান্সফাৰ কৰাৰ কথা চলি আছে। এণ্ড বিফৰ GST আমাৰ কাণ্ট্ৰিত কি আছিলে, মাল্টিপল ইনডাইৰেক্ট টেক্স আছিলে। এতিয়া মাল্টিপল ইনডাইৰেক্ট টেক্স গুচাই পিনে কি কৰি দিলে, GST ছিংগল টেক্স ইন্ট্ৰডিউচ অন 1 জুলাই 2017, এইম ওৱান নেশ্যন ওৱান টেক্স, যে এখন নেশ্যন হয় এটাই টেক্স থাকিব। টাইপ ডেষ্টিনেশ্যন বেছড মাল্টি ষ্টেজ কম্প্ৰিহেনচিভ টেক্স। তো ইয়াত কি বুলি কৈছে, কম্প্ৰিহেনচিভ টেক্স, ঠিক আছে। ডেষ্টিনেশ্যন বেছড মানে একদম আমি যদি চাব যাওঁ আগত কি হৈছিলে, তোমাৰ প্ৰডিউচাৰৰ পৰা হ'লচেলৰ পৰা ৰিটেইলাৰৰ পৰা তোমাৰ কনজিউমাৰ আহি পোৱাৰ লগে লগে বেলেগ তোমাৰ ছেগমেণ্টত কি লাগিছিলে, টেক্স লাগিছিলে। তো এতিয়া তেনেকুৱা ধৰণৰ কেছকেডিং ইফেক্টটো নাই, এতিয়া ডাইৰেক্ট অকল ছিংগল টেক্সেই হ'ব, ঠিক আছে, কম্প্ৰিহেনচিভ টেক্স হ'ব, বুজি পালা? অ'কে, এক্সাম্পল যদি আমি চাব যাওঁ, যদি আৰ্লিয়াৰ কি আছিলে, মেনুফেকচাৰিং যদি আমি কৰিব যাওঁ, ঠিক আছে, তো মেনুফেকচাৰিঙৰ পৰা হ'লচেলাৰ যাব, আকৌ হ'লচেলৰ পৰা ৰিটেইলাৰ, ঠিক আছে। তো যদি আমি আৰ্লিয়াৰ যদি আমি চাব যাওঁ, মেনুফেকচাৰিঙৰ পৰা হ'লচেলাৰ যাব, এক্সাইজ ডিউটি লাগিব, আকৌ হ'লচেলৰ পৰা ৰিটেইলাৰ যাবৰ কাৰণে ভেট লাগিব, ঠিক আছে। ৰিটেইলাৰৰ পৰা কনজিউমাৰ অহালৈ হ'লে চেল টেক্স লাগিব, ঠিক আছে। নাও এতিয়া মাৰ্জ টু অনলি ওৱান টেক্স, ডেট ইজ হোৱাট, GST। তো বেলেগ টেক্স ইম্প'জ নহয়। বাট এতিয়াও কিছুমান আইটেম আছে এনেকুৱা যিবোৰ আইটেম GSTৰ আণ্ডাৰত নাই। এলকহল ফৰ হিউমেন কনজাম্পশ্যন, আমি যদি এলকহল চাওঁ, সেই এলকহলত এতিয়াও GST ইন্ট্ৰডিউচ হোৱা নাই, বিকজ যদি এলকহলত GST ইন্ট্ৰডিউচ হয় তেতিয়াহ'লে ষ্টেটৰ শ্বেয়াৰটো অলপ কমি যোৱাৰ চান্সেছ থাকে, বিকজ GSTত তোমাৰ কি হয়, 18%ত তোমাৰ ভাগ কৰা থাকিব, 9% ষ্টেট, 9% চেণ্টাৰ, ঠিক আছে। তো আৰু এলকহলৰ প্ৰাইচটো কমি যাব, ঠিক আছে, যদি অকল 18% লগায় বা 5% লগায়। তো এতিয়া ষ্টেটে নিজৰ মতে কি কৰিব পাৰে, এলকহল টেক্স লগাব পাৰে। সেইকাৰণে বেলেগ ষ্টেটত এলকহলৰ দাম কম বেছি আমি দেখি পাওঁ। ষ্টেটে নিজৰ মতে এলকহলৰ টেক্স লগায়, তাত GSTৰ আণ্ডাৰত নাহে। GSTৰ আণ্ডাৰত আহিলে টেক্সে নিজৰ মতে টেক্স লগাব নোৱাৰে, একদম GSTৰ কিহৰ স্লেবৰ আণ্ডাৰত আহি যাব, বুজি পালানে? আৰু যিহেতু এলকহলৰ পৰা ইনকাম জেনেৰেট হয়, ষ্টেটৰ এটা বহুত ডাঙৰ ইনকাম হয়, স্পেচিয়েলি অসমৰ দৰে এখন ষ্টেটৰ কাৰণে ইনকামটো ক'ৰ পৰা আহে, এলকহলৰ পৰা। আমি জানো এইটো খবৰ, এইটো নিউজ আমি জানো। তো সেইকাৰণে এতিয়ালৈকে এলকহলত কি লগোৱা হোৱা নাই, GST লগোৱা হোৱা নাই। GST লগালে কি হ'ব, তোমাৰ ষ্টেটৰ ইনকামটো কমি যোৱা চান্সেছ থাকে। পেট্ৰলিয়াম প্ৰডাক্ট, সেইকাৰণে বেলেগ ষ্টেটত বেলেগ পেট্ৰলিয়াম প্ৰডাক্ট প্ৰাইচ বেলেগ হয়। ইলেক্ট্ৰিচিটি, ষ্টেম্প ডিউটি অন ইমুভেবল প্ৰপাৰ্টি, দিছ আইটেম আৰ ষ্টিল টেক্স ছেপাৰেটলি বাই ষ্টেট অৰ চেণ্টাৰ আৰু ষ্টেটে ছেপাৰেটলি কি লগায়, এইবিলাকৰ ওপৰত টেক্স লগায়, GSTৰ আণ্ডাৰত নাহে। বুজি পালা এইটো টপিক, ঠিক আছে। নাও আমি চাম হোৱাট ইজ GST কাউন্সিল, বিকজ মেইন টপিকটো আছিলে GST কাউন্সিল, ঠিক আছে। GST কাউন্সিল কি হয়, এটা কনষ্টিটিউচনেল বডি হয় আণ্ডাৰ আৰ্টিকল 279A, ফৰ্ম টু মেক ডিচিশ্যন অন GST ৰেট। GST ৰেট ক'ত কিমান পৰিব, মই যে ক'লোঁ টেক্স স্লেববিলাক, যিটো তোমাৰ নিউজ আহিছে 12% স্লেবৰ ওপৰত 5% থাকে, 18% থাকিব, 12% থাকিব, ঠিক আছে। তো ক'ত কোনটো আইটেম কোনটো স্লেবত পৰিব, কোনটো স্লেব কি হয়, কেনেকৈ ৰিমুভ কৰিব, সেইবিলাক চব GST কাউন্সিলত ডিছকাশ্যন কৰা হয়। তো ফৰ্ম টু মেক ডিচিশ্যন অন GST ৰেটছ, এক্সামশ্যন ল এটচেট্ৰা। অ'কে, কম্পজিশ্যন যদি আমি চাব যাওঁ, শ্বেয়াৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় প্ৰিলিমছৰ কাৰণে। চেয়াৰপাৰ্চন কোন হয়, ইউনিয়ন ফাইনেন্স মিনিষ্টাৰ। তো GST কাউন্সিলৰ চেয়াৰপাৰ্চন কোন হয়, ইউনিয়ন ফাইনেন্স মিনিষ্টাৰ। মেম্বাৰ যদি আমি চাব যাওঁ, ষ্টেট ফাইনেন্স টেক্সেশ্যন মিনিষ্টাৰ। মেম্বাৰ্ছত কোন থাকিব, যদি আমি চাব যাওঁ, ষ্টেট ফাইনেন্স যিজন টেক্সেশ্যন মিনিষ্টাৰ থাকিব, ঠিক আছে, মেম্বাৰ্ছত। অ'কে, দেন ডিচিশ্যন ৰিকুৱায়াৰ 75% অফ মেজৰিটি। যিমানখিনি আছে, কিবা এটা ছাপ'জ ইম্পৰ্টেণ্ট ডিচিশ্যন ল'লে তাৰে তোমাৰ 75% মেজৰিটি যদি য়েছ কৰিলে তেতিয়াহ'লে য়েছ হৈ যাব। তো কিহৰ কাৰণে GST ইন্ট্ৰডিউচ আৰু কেতিয়া GST ইন্ট্ৰডিউচ কৰা হৈছে, 1 জুলাই 2017 GST ইন্ট্ৰডিউচ কৰা হৈছে। তো কিহৰ কাৰণে GST ইন্ট্ৰডিউচ কৰি, চিম্প্লিফাই দ্য টেক্স ষ্ট্ৰাকচাৰ। টেক্স ষ্ট্ৰাকচাৰটো বহুত বেছি ৰিজিক আছিলে আমাৰ ইণ্ডিয়াত। এভৰি ষ্টেজত তোমাৰ টেক্স লাগিছিলে, বেলেগ টেক্স লাগিছিলে, যিটো বস্তু ইজ অফ ডুইং বিজনেছৰ কাৰণে ভাল নহয়, ইকনমিক ইণ্টিগ্ৰেশ্যনৰ কাৰণে ভাল নহয়। তো সেইকাৰণে GST ইন্ট্ৰডিউচ কৰিলে, ওৱান নেশ্যন ওৱান টেক্স। এভইড কেছকেডিং ইফেক্ট, জাষ্ট বুজালোঁ মই। প্ৰমোট ইজ অফ ডুইং বিজনেছ, জাষ্ট বুজালোঁ। ইজ অফ ডুইং বিজনেছ মানে বিজনেছ এটা কৰিবৰ কাৰণে কিমান স্মুথনেছ আছে, বিজনেছ এটা কৰিবৰ কাৰণে কিমানখিনি সুবিধা আছে। যদি এভৰি ষ্টেজত যদি আমি টেক্স পে' কৰিব লাগে, তো মানুহে বিজনেছ কৰিবৰ কাৰণে ভয় খাব ন। তো GST সেইকাৰণে ইন্ট্ৰডিউচ কৰিলে।
ইউনিফৰ্ম মাৰ্কেট এক্ৰছ ইণ্ডিয়া, যাতে ইণ্ডিয়াত এখন মাৰ্কেটে হয়, বেলেগ ষ্টেটত বেলেগ যাতে তোমাৰ টেক্স যাতে ইণ্ট্ৰডিউচ নকৰক, এটা টেক্সৰ আণ্ডাৰতে যাতে গোটেই ইণ্ডিয়ান মাৰ্কেটখন আহক, যাতে তেতিয়া গোটেই ইণ্ডিয়াখনক ইণ্টিগ্ৰেশ্যন কৰিব, ইকনমিকেলি এণ্ড পলিটিকেলি কি হয় আমাৰ সুবিধা হয়। ঠিক আছে, তো কাৰেণ্ট কণ্টেক্সৰ ইম্পৰ্টেঞ্চ কি হয়? ৰিফ্লেক্ট ডাইনামিক নেচাৰ অফ GST গভৰ্নেন্স, চ' ইণ্টাৰ গভৰ্ণমেণ্টেল কোঅপাৰেশ্যন এণ্ড ফিস্কেল ফেডাৰেলিজিম। তো আমি যদি আজিৰ ইম্পৰ্টেঞ্চটো কৈছে যে GST ইম্পৰ্টেণ্ট কি হয়, যে এনেকুৱা এটা কোঅপাৰেটিভ ফেডাৰেলিজিম এটা শ্ব' কৰে যে চেণ্টাৰ আৰু ষ্টেটে কেনেকৈ কোঅপাৰেশ্যন কৰি আমাৰ টেক্স কালেক্ট কৰি আছে। ৰিমুভেল অফ 12% স্লেব এইমছ টু, কিহৰ কাৰণে 12% স্লেব গুচাব বিচাৰিছে? ৰিডিউচ কমপ্লেক্সিটি, সেই কমপ্লেক্সিটিবোৰ গুচাবৰ কাৰণে 12%টো গুচাব গৈ আছে। কমপ্লেক্সিটি মিনছ কিছুমান আইটেমত তোমাৰ 12% থাকে, বহুত বেছি কমপ্লেক্স হৈ যায়। এলাইন টেক্সেশ্যন উইথ কনজাম্পশ্যন পেটাৰ্নছ, যাতে কনজাম্পশ্যন পেটাৰ্নছটো হাই হয়, টেক্স চিষ্টেম যাতে তোমাৰ অলপ কি হয় ফ্লেক্সিবল হয়। হেল্প স্মল বিজনেছ এণ্ড এক্সপৰ্ট, স্পেচিয়েলি ছাৰ্ভিচ এক্সপৰ্টাৰ, যিবোৰ আইটেম 12%ত আছে সেইবোৰ যদি গুচাই দিয়ে তেতিয়াহ'লে স্মল বিজনেছৰ কাৰণে সুবিধা হ'ব। নহ'লে তাতে কাষ্টমাৰৰ পৰা হিউজ এমাউণ্ট অফ টেক্স কালেক্ট কৰিব লাগে, বস্তুটোৰ প্ৰাইচটো বেছি হাই হৈ যায়, আৰু প্ৰাইচটো হাই হ'লে কি কৰিব নোৱাৰে, কাষ্টমাৰে সেইটো প্ৰডাক্ট কিনিব নোৱাৰে, আৰু যদি কিনিব নোৱাৰে সেই দোকানখনৰ কি নহ'ব, চেল নহ'ব। তো যদি আমি চাব যাওঁ ইয়াত স্লেববিলাক চোৱাচোন কেনেকৈ কি দিয়া আছে। দিছ ইজ নট ইম্পৰ্টেণ্ট, জাষ্ট এটা অভাৰভিউ চাব পৰা। নাও নেক্সট ইম্পৰ্টেণ্ট আমাৰ যদি আৰ্টিকেল চাব যাওঁ, ইণ্ডিয়ান এষ্ট্ৰনট ইন স্পেচ আফটাৰ 41 years gap, Indian astronaut in space after 41 year gap on mission to ISS, International Space Station. Okay, তো ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত তোমাৰ যিটো ৰিচেণ্ট যিটো তোমাৰ ভিজিট হ'ল, ঠিক আছে, যিটো তোমাৰ স্পেচ মিছন হ'ল, তাত তোমাৰ আমাৰ এজন ইণ্ডিয়ানো আছিলে। ঠিক আছে, তো সেই 41 year গেপৰ পিছত গ'ল, লাষ্ট আছিলে ৰাকেশ শৰ্মা। ঠিক আছে, তো দ্য হিন্দুৰ চ'ৰ্চ হয়, ফিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়, মেইনছৰ কাৰণে GS পেপাৰ 3ৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায়। মিছনটো কি হয়? এক্সিয়ম 4 EX4 প্ৰাইভেট স্পেচ মিছন অৰ্গেনাইজ বাই এক্সিয়ম স্পেচ। মনত ৰাখিবা এইটো এটা প্ৰাইভেট হয়, কোনো কাণ্ট্ৰিৰ নহয়, প্ৰাইভেটলি এইটো ৰান কৰে, প্ৰাইভেট স্পেচ মিছন হয়, মনত ৰাখিবা। লঞ্চ ভেহিকেল মনত ৰাখিবা, প্ৰিলিমছৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। স্পেচ এক্স ফেলকন 9 ৰকেট, কেপচুল। ঠিক আছে, গোটেই তোমাৰ লঞ্চ ভেহিকেলখনে লঞ্চহে কৰিব, হয়নে? তো ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত সোমাবৰ কাৰণে এটা কেপচুল থাকিব, সেই কেপচুলটোহে এণ্ট্ৰি কৰিব, গোটেই লঞ্চ ভেহিকেলখন জাষ্ট পুছ এটা দিব সেই কেপচুলটো। তো সেই কেপচুলটো কি হয়? ক্ৰিউ ড্ৰেগন, মনত ৰাখিবা, বুজি পালা? লঞ্চ ভেহিকেল বেলেগ হয়, সেইটো জাষ্ট লঞ্চ কৰিব আৰ্থৰ পৰা, আৰু যেতিয়া ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন আমি চাই আছোঁ কি হয়, ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত যেতিয়া সোমাব তাত কেপচুলটোৱে সোমাব, আৰু সেই কেপচুলটোৰ নাম কি হয়? ক্ৰিউ ড্ৰেগন। ডিউৰেশ্যন কিমান দিনৰ কাৰণে থাকিব? তাহাঁতে 14 days এট দ্য ISS, ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন, যিটো তোমাৰ আমাৰ আৰ্থৰ পৰা 400 কিলোমিটাৰ দূৰত অৱস্থিত। অবজেক্টিভ কি হয়? মাইক্ৰ'গ্ৰেভিটি এক্সপেৰিমেণ্ট, বিভিন্ন ধৰণৰ এক্সপেৰিমেণ্টবিলাক কৰিব, বিভিন্ন এক্সপেৰিমেণ্ট, তাৰ ভিতৰত মষ্ট ইম্পৰ্টেণ্ট এক্সপেৰিমেণ্টখিনি মই লৈ আহিছোঁ। মাইক্ৰ'গ্ৰেভিটি এক্সপেৰিমেণ্ট, যিটো এক্সামত সুধিব পাৰে। এডুকেশ্যনেল আউটৰিচ এণ্ড টেক ডেম'জ, তো এইবিলাকৰ ওপৰত কি কৰিব? এক্সপেৰিমেণ্ট চলাব। হিষ্টৰিকেল কণ্টেক্সট যদি আমি চাব যাওঁ, ফাৰ্ষ্ট ইণ্ডিয়ান ইন স্পেচ ৰাকেশ শৰ্মা 1984, এবৰ্ট ছ'ভিয়েট চুইজ T11। ঠিক আছে, তো ছ'ভিয়েটৰ পৰা লঞ্চ হৈছিলে, ছ'ভিয়েটৰ পৰা গৈছিলে, ঠিক আছে, ৰাকেশ শৰ্মা চায়ুজ T11ৰ পৰা গৈছিলে। ঠিক আছে, গেপ অফ 41 years বিফ'ৰ আনাদাৰ ইণ্ডিয়ান এষ্ট্ৰনট ইন স্পেচ। ইছৰ' গগনয়ান এইমছ টু চেণ্ড ইণ্ডিয়ান এষ্ট্ৰনট ইন টু স্পেচ বাই 2026-2027, মানে ইছৰ'ৰ এটা মেন মিছন এটা আছে, মিছন গগনয়ান। ঠিক আছে, তাত যিমানখিনি এষ্ট্ৰনট পঠাব, তাৰ ভিতৰত এজন এষ্ট্ৰনট আমাৰ কি হৈছে এই এক্সিয়ম 4ত পঠাইছে। তো সেই মানুহজনৰ কাৰণে এটা এক্সপিৰিয়েঞ্চ হ'ব ন স্পেচত যোৱা। গগনয়ানত যোৱাৰ আগতে এক্সিয়ম 4ত গৈ আহিলে, তো গগনয়ানৰ কাৰণে বেছি বেটাৰ হ'ব, স্পেচত কেনেকৈ কি চলিব লাগে, কি হ'ব। ঠিক আছে, সেইকাৰণে আমাৰ ইণ্ডিয়াৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো শুভাংশু শুক্লা, মনত ৰাখিবা, শুভাংশু শুক্লা। তো মিছন গগনয়ানৰ কাৰণে শুভাংশু শুক্লা কি কৰিছে? চিলেক্ট কৰা হৈছে। তো গগনয়ানত যোৱাৰ আগত, গগনয়ান কি হয়? এটা মেন মেড মিছন হয় ইণ্ডিয়াৰ, যেনেকৈ এপ'ল' আছিলে, ঠিক তেনেকৈ মেন মেড মিছন এটা হয় আমাৰ ইণ্ডিয়াৰ গগনয়ান। তো তাত যোৱাৰ আগত ছেইম পাইলট কেপ্টেইন, ঠিক আছে, শুভাংশু শুক্লা ক'ত গৈ আহিলে? এক্সিয়ম 4ত গৈ আহিলে। তো এটা এক্সপিৰিয়েঞ্চ হ'ব ন আমাৰ গগনয়ানৰ কাৰণে, ভাল হ'ব বস্তু। ছিগনিফিকেঞ্চ অফ দ্য মিছন ফৰ ইণ্ডিয়াৰ কাৰণে, ৰিজিউমছ হিউমেন স্পেচ পাৰ্টিচিপেশ্যন আফটাৰ ৰাকেশ শৰ্মা। য়েছ, এটা বহুত ডাঙৰ এটা আমাৰ কাৰণে এটা ইনস্পিৰেশ্যন হয়। মাৰ্কছ আ নিউ এৰা ফৰ ইণ্ডিয়াছ হিউমেন স্পেচ লাইট প্ৰগ্ৰেম, চিম্বলিক ষ্টাৰ্ট টুৱাৰ্ডছ ইণ্ডিয়াছ ইণ্ডিজিনিয়াছ মিছন গগনয়ান। তো গগনয়ানৰ কাৰণে এটা চিম্বলিক হয় যে গগনয়ানত যিহেতু যাব শুভাংশু শুক্লা, তো তাৰ আগতে এক্সিয়ম 4ত গৈ আহিলে। ঠিক আছে, গ্ল'বেলি চাব গ'লে ৰিফ্লেক্ট ৰাইজিং ট্ৰেণ্ড অফ প্ৰাইভেট স্পেচ মিছন, যে প্ৰাইভেট স্পেচ মিছনবিলাক কেনেকৈ ট্ৰেণ্ডত আছে, কেনেকৈ
পাৰ্টিও তোমাৰ স্পেচত গৈ আছে, এটা স্পেচ টুৰিজিমো ইন ফিউচাৰ হোৱাৰ চান্সেছ এটা আছে। তো সেইটো ইম্পৰ্টেঞ্চ দেখায়। এনকাৰেজ ইণ্টাৰনেশ্যনেল কোলাবৰেশ্যন ইন স্পেচ ছায়েন্স, কেনেকৈ স্পেচ ছায়েন্সত এটা ইণ্টাৰনেশ্যনেল কোলাবৰেশ্যন গঢ়ি তুলিব পাৰি তাৰ ওপৰত এটা আমাৰ কি দেখাইছে, এটা ইম্পৰ্টেঞ্চ দেখাইছে। বিকজ আমাৰ ইয়াত হাংগৰী, পলেণ্ড, US এণ্ড ইণ্ডিয়া এই 4খন কাণ্ট্ৰিৰ 4জন এষ্ট্ৰনট গৈছে। তো এটা ইণ্টাৰনেশ্যনেল কোলাবৰেশ্যন আমি দেখি পাওঁ স্পেচ ছায়েন্সত, ঠিক আছে। তো যদি আমি চাব যাওঁ ইয়াত গ্ৰুপ কেপ্টেইন শুভাংশু শুক্লা বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ইন 41 years টু গ' ইন টু স্পেচ মিছন Axiom 4 AX4, a private mission launched from NASA's Kennedy Space Center. এইটো ক'ৰ পৰা লঞ্চ কৰিছে? Kennedy Space Centerৰ পৰা লঞ্চ কৰিছে। He is a part of 4-member crew to the International Space Station. Crew includes, ঠিক আছে, তো হাংগেৰীৰ পৰা আছে, ঠিক আছে, দেন USৰ পৰা আছে, এণ্ড দেন পলেণ্ডৰ পৰা আছে, ঠিক আছে, এণ্ড দেন আমাৰ ইণ্ডিয়াৰ কোন হয়? শুভাংশু শুক্লা। The crew will spend 14 days in orbit conducting science, outreach and commercial activities. তো কমাৰ্চিয়েল এক্টিভিটিছবিলাক কৰিব, যিহেতু তোমাৰ এইটো কমাৰ্চিয়েল এটা মিছন হয়। তো মই যদি নেক্সট আৰু কেতিয়াবা এনেকুৱা টপিক আহে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ ওপৰত, মই ভাল এটা টপিকটো মই লৈ আহিম, ভালকৈ কি হয়, কেনেকৈ চলে, কোন কোন কাণ্ট্ৰিৰ কোলাবৰেশ্যন আছে, আমি গোটেইখিনি আমি চাম। এইটো এটা ইম্পৰ্টেণ্ট টপিক হয়। প্ৰজেক্ট টাইগাৰ, ট্ৰেইনিং প্ৰজেক্ট এট টাইগাৰ ৰিজাৰ্ভ। তো ট্ৰেইনিং প্ৰগ্ৰেম এট পাক্কে টাইগাৰ ৰিজাৰ্ভ, যিটো পাক্কে টাইগাৰ ৰিজাৰ্ভ আছে ক'ত আছে? অৰুণাচলত আছে। তো ইয়াত ট্ৰেইনিং প্ৰগ্ৰেম কণ্ডাক্ট কৰা হৈছে। তো কিয় এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়? চোৱা, এনেকুৱা টপিকৰ পৰা আমি কেনেকৈ এক্সাম পইণ্ট অফ ভিউ ইম্পৰ্টেণ্ট টপিক ওলাব পাৰোঁ, মই তাকে তোমালোকক বুজাই আছোঁ। চাবা, লোকেশ্যন ক'ত হয়? জামুন গুৰিহাট, ঠিক আছে। তো চ'ৰ্চ কি হয়? আছাম ট্ৰিবিউন। GS পেপাৰ 3 কাৰণে ইম্পৰ্টেণ্ট হয় এনভাইৰনমেণ্ট এণ্ড ইক'লজি। GS পেপাৰ 2 গভৰ্নেন্স, ঠিক আছে, আৰু প্ৰিলিমছৰ কাৰণেও ইম্পৰ্টেণ্ট হৈ যায়। টাইগাৰ ৰিজাৰ্ভ কি হয় আমি ফাৰ্ষ্ট চাম। দ্য টাইগাৰ ৰিজাৰ্ভ ইজ এ প্ৰটেক্টেড এৰিয়া ফৰ টাইগাৰ্ছ কনজাৰ্ভেশ্যন আণ্ডাৰ দ্য প্ৰজেক্ট টাইগাৰ স্কিম। কোনটো স্কিমৰ আণ্ডাৰত হয়? প্ৰজেক্ট টাইগাৰ স্কিমৰ আণ্ডাৰত। ইট ইনক্লুড ক'ৰ জোন। তোমাৰ টাইগাৰ ৰিজাৰ্ভত কি থাকিব? ক'ৰ জোন থাকিব, য'ত তোমাৰ কোনো ধৰণৰ হিউমেন এক্টিভিটিছ নচলে, ফুল্লি প্ৰটেক্টেড ফৰ টাইগাৰ কনজাৰ্ভেশ্যন। বাফাৰ জোন, লিমিটেড এক্টিভিটিছ লাইক ইক' টুৰিজিম, ৰিচাৰ্চ এণ্ড লাইভলিহুড ছাপৰ্ট এলাউড। তো এটা হ'ব তোমাৰ টাইগাৰ ৰিজাৰ্ভত, এটা হ'ব ক'ৰ জোন, য'ত তোমাৰ কোনো ধৰণৰ হিউমেন এক্টিভিটিছ নাথাকিব। এটা হ'ব বাফাৰ জোনত তোমাৰ লিমিটেড এক্টিভিটিছ থাকিব, লাইক টুৰিজিম, ইক' টুৰিজিম দেই, দেন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কাৰণে, বা লাইভলিহুড ছাপৰ্ট এলাউড। ধৰা ওচৰে পাজৰে কিছুমান ট্ৰাইবেল মানুহ আছে, তাহাঁতক ধৰা ৰেচিডিউজবিলাক কালেক্ট কৰিব দিব, সেইটো অকল বাফাৰ জোন। টাইগাৰ ৰিজাৰ্ভ কোনে ডিক্লেয়াৰ কৰিব পাৰে? মেইন ডিক্লেয়াৰ কৰিব, যিকোনো এখন এৰিয়া টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰিব পাৰে কোনে? ষ্টেট গভৰ্ণমেণ্ট, আণ্ডাৰ ছেকশ্যন 38V অফ দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট। এক্সামৰ ষ্টেটমেণ্ট সুধিব পাৰে যে টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ্ড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট আণ্ডাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট। তো দিছ ষ্টেটমেণ্ট উইল বি ৰং। তো কোন হ'ব? ষ্টেট গভৰ্ণমেণ্ট আণ্ডাৰ দ্য ছেকশ্যন 38V অফ দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট। বা এক্টটো চেঞ্জ কৰি দিব পাৰে, এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট দি দিব পাৰে। মনত ৰাখিবা, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972, ঠিক আছে। আৰু সেই ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টটো কেতিয়া এমেণ্ড হৈছে? 2006। মনত ৰাখিবা দেই, বহুত ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন লৈ আহিছোঁ। টাইগাৰ ৰিজাৰ্ভ কোনে ডিক্লেয়াৰ কৰিব? ষ্টেট গভৰ্ণমেণ্টে। আণ্ডাৰ কোনটো এক্টৰ আণ্ডাৰত? ছেকশ্যন 38V, ইয়ালৈকে মনত ৰাখিব, অফ দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972। বেছড অন দ্য ৰেকমেণ্ডেশ্যন কোনে দিব লাগিব যে এইটো এৰিয়া টাইগাৰ ৰিজাৰ্ভ আমি ডিক্লেয়াৰ কৰিব পাৰোঁ বুলি? কাৰণ টাইগাৰ এৰিয়া ৰিজাৰ্ভ কৰাৰ লগে লগে তাত ক'ৰ এৰিয়া, বাফাৰ এৰিয়া চিলেক্ট কৰিব লাগিব, য'ত হিউমেন এক্টিভিটিছ তুমি বন্ধ কৰিব লাগিব, বহুত ধৰণৰ চেলেঞ্জেছ আহি পৰে। বেছড অন দ্য ৰেকমেণ্ডেশ্যন অফ দ্য নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি, NTCA, মনত ৰাখিবা, কোনে ৰেকমেণ্ডেশ্যন দিব? নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি। ৰেকমেণ্ডেশ্যন কাক দিব? ষ্টেট গভৰ্ণমেণ্টে। ষ্টেট গভৰ্ণমেণ্টে প্ৰচিডিউৰ কৰিব কোনটো ছেকশ্যনৰ আণ্ডাৰত, কোনটো এক্টৰ আণ্ডাৰত? ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ আণ্ডাৰত। দেন তেনেকৈ টাইগাৰ ৰিজাৰ্ভ এটা ডিক্লেয়াৰ কৰা হয়। এক্সট্ৰা ইনফৰ্মেশ্যন যদি আমি চাব যাওঁ, আমি কমেণ্টত জনাবাচোন অসমত কেইখন টাইগাৰ ৰিজাৰ্ভ আছে, ঠিক আছে, আৰু কোনখন টাইগাৰ ৰিজাৰ্ভত হাইষ্ট, অল অভাৰ ইণ্ডিয়াত কোনখন টাইগাৰ ৰিজাৰ্ভত হাইষ্ট টাইগাৰ পপুলেশ্যন আছে, বা কোনখন ষ্টেটত এজ আ হোল টাইগাৰ পপুলেশ্যন হাইষ্ট আছে, প্লিজ কমেণ্টত জনাব। পাকে টাইগাৰ ৰিজাৰ্ভ ইজ লোকেটেড ইন ইষ্ট কামেং ডিষ্ট্ৰিক্ট, অৰুণাচল প্ৰদেশ, নোটেড ফৰ কনজাৰ্ভেশ্যন অফ হৰ্ণবিল এণ্ড ইটছ ৱৰ্ক ইন কমিউনিটি ফৰেষ্ট প্ৰটেকশ্যন। তাৰ কমিউনিটি মানুহে ফৰেষ্টখন প্ৰটেকশ্যন কৰে, তাৰ কাৰণে ফেমাছ হয় পাকে টাইগাৰ ৰিজাৰ্ভ। দ্য ট্ৰেইনিং এলাইন উইথ SDG Goal 15, লাইফ অন দ্য লেণ্ড, এণ্ড SDG Goal 8, ডিচেণ্ট ৱৰ্ক এণ্ড ইকনমিক গ্ৰ'থ, ঠিক আছে। তো এইখিনি ইনফৰ্মেশ্যন মনত ৰাখিব। তো পাকে টাইগাৰ ৰিজাৰ্ভ চালা, ঠিক আছে, অবজেক্টিভ গোটেইখিনি দিয়া আছে। তো এইখিনি এটা এক্সট্ৰা ইনফৰ্মেশ্যন তোমালোকে চাই ল'ব পাৰা। আচ্ছা, মই এটা ইয়াত ইনফৰ্মেশ্যন দিওঁ যে কাইলৈ মই 5-6টামান MCQs লৈ আনিম, তোমালোকৰ মাজত ডিছকাছ কৰিম। তো কালিৰ ছেশ্যনটো যেনেকৈ নহওক এটেণ্ড কৰিব ট্ৰাই কৰিবা। 5 to 6 মই অনলাইনে ইয়াত ছেশ্যনতে মই এনচাৰখিনি কৰি যাম, টাইম দিম তোমালোকক মই এনচাৰ দিবৰ কাৰণে। 5 to 6 মই তোমালোকক এটা ভাল MCQ ছেশ্যন এটা লৈ আনিম।
ইয়াতে কনচেপ্ট ক্লিয়াৰিটি ছেশ্যনত। থেংক ইউ ছ' মাছ।